37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য বছৰ বছৰ ধৰি সম্পূৰ্ণ নহ’ল চাৰিলেন যুক্ত পথৰ কাম কাজ ভালদৰে চাওক কেনে এক অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথটোৰ সামগ্ৰীৰ এই পথছোৱাৰ বাবে ব্যাপক সমস্যাৰ সন্মুখীন হৈছে সাধাৰণ ৰাইজ চাৰিলেন যুক্ত পথ নিৰ্মাণত লুণ্ঠন চলোৱাৰো অভিযোগ উত্থাপন হৈছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ লেহেমীয়া গতিৰ বাবে হাৰাশাস্তিৰ সন্মুখীন হৈছে ৰাইজ অতি পৰিতাপ আৰু দুখৰ বিষয় যে টি কে কনচাৰ্টিয়াম প্ৰাইভেট লিমিটেড আহিলে চাইলেণ্টযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বাহিৰে যে বহুত আশাৰে বাট চাই আছিলে যে ৰাষ্ট্ৰীয় ঘাইপথটো হ'ব ৰাইজৰ যাতায়াতৰ স্থান সুগম হ'ব কিন্তু অতি দুখ আৰু পৰিতাপৰ বিষয়ে যে ক'বলৈ বাধ্য হৈছোঁ যে কিন্তু এই ৰাষ্ট্ৰীয় ঘাইপথ যেন আমাৰ বাবে এক কাল অমানিশাহে হৈ পৰিছে লেহেমীয়া গতি আৰু নিম্ন মানদণ্ডৰ সামগ্ৰী দিবলৈ প্ৰস্তুত কৰি পেলাই এই ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ কৰিছে পুৰিয়া গাঁৱৰ পৰা কলিয়াবৰলৈ নিৰ্মীয়মান চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথছোৱা সম্পূৰ্ণ নোহোৱাত ক্ষোভ ৰাইজৰ দৈনিক পথটোত সংঘটিত হৈ আহিছে ইটোৰ পাছত সিটো দুৰ্ঘটনা তেলিয়া গাঁৱৰ ৰঙাগড়ালৈ পথছোৱা নিৰ্মাণ কৰিছে গংগা সাগৰ নামৰ কোম্পানীটোৱে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বিষয়টো গুৰুত্ব সহকাৰে নোলোৱাৰ বাবে ক্ষোভ ৰাইজৰ আমাৰ নিত্য নতুন আপোনালোকে দেখিবলৈ পাব এই ৰাষ্ট্ৰীয় ঘাইপথটোৰ তেওঁলোকৰ যি কনষ্ট্ৰাকশ্যন কোম্পানী সেই কনষ্ট্ৰাকশ্যন কোম্পানীৰ নিজস্ব মইমতালিৰ বাবে দুৰ্ঘটনা সংঘটিত ঘটিবলগীয়া হৈছে ৰাইজে মূৰত মাধমাৰ সোধাই তেওঁলোকে টোলটো ল'ব পাৰে কিন্তু ৰাইজৰ সুবিধাৰ্থে যাতে এন এইচ এ ডি চি এল কৰ্তৃপক্ষ বা এন এইচ 37টো যে পথটো সুগম কৰিব লাগে সেইটো নাই এটাই তেওঁলোকৰ চিন্তাধাৰা কিদৰে কৰসমূহ সংগ্ৰহ কৰিব পাৰোঁ কিদৰে ৰাইজক মাধমাৰ সোধাব পাৰোঁ কিদৰে দুখীয়া গ্ৰাম ঠগন দিব পাৰোঁ এইখন চৰকাৰ আমাৰ ছাত্ৰখণ্ডৰ স্পষ্ট মত যদি ইয়াৰ পিছত তেওঁলোকে বিহিত ব্যৱস্থা নহয় এই কোম্পানীৰ ওপৰত যদি বিহিত ব্যৱস্থা গ্ৰহণ নকৰে অতি শীঘ্ৰে কিন্তু আমি আন্দোলনৰ পৰিস্থিতি গঢ়ি তুলিবলৈ বাধ্য হ'ম স্থানীয় লোকৰ প্ৰশ্ন কেতিয়া সম্পূৰ্ণ হ'ব চাৰিলেনযুক্ত পথৰ নিৰ্মাণৰ কাম মৰণ ফান্দত পৰিণত হৈছে সামগুৰিৰ ৰাষ্ট্ৰীয় ঘাইপথটো সামগুৰিৰ পৰা অভিজিত বৰাৰ ৰিপৰ্ট এন বি নিউজ